हेलो दोस्तों আজি আমি একটা ভিডিওত আলোচনা কৰিম যে এডাল হেডফোনেৰে দুখন কাণত কেনেকৈ দুই ধৰণৰ গান শুনিব পাৰি যেনে হিন্দী বাংলা আসামিজ যি আপুনি দুটাকৈ গান শুনিব পাৰে তাহক বলক ভিডিওটা কেনেকৈ গান শুনিব পাৰি আজি বিস্তাৰিত আলোচনা কৰিম বলক ভিডিওটো আৰম্ভ কৰোঁ আপুনি ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বলক ভিডিওটো আৰম্ভ কৰোঁ আপুনি এটো কৰিবলৈ গ'লে প্ৰথমে আপুনি এটা এপ ডাউনলোড কৰিব লাগিব এপটো আপুনি প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব মই অটোমেটিক ডাউনলোড কৰিছোঁ এটো এপটো ডাউনলোড কৰি ল'ব মই সিফ ওপেন কৰি দিছোঁ তাৰ পিছত আপোনালোকে পাৰমিশনবোৰ এলাউ কৰি দিব অকল পাৰমিশনখিনি পাৰমিশনবোৰ এলাউ কৰিব যিমান পাৰমিশন এলাউ কৰিব তাৰ পিছত আপোনালোকে এনেকৈ দেখা পাব তাৰ পিছত এনেকৈ আপোনালোকৰ দুটা অপচন আহিব দুই জায়গাত দুটাকৈ গান শুনিব পাৰিব প্ৰথমে আপুনি যেনেকৈ যদি আপোনাৰ মেমৰিৰ গান শুনিব খোজে বা আপুনি ইয়াৰ পৰা অনলাইনত ডাউনলোড কৰিব খোজে তেতিয়াহ'লে আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পৰা য'ত যোগ চিন দিয়া আছে তাত ক্লিক কৰিব তাৰ পিছত আপুনি ইয়াতে পপুলাৰ বুলি দেখা পাইছে তাত আছে তে আপোনাৰ কিমান গান লাগে সকলো আপোনাৰ অনলাইনত থকা গানবোৰ ইয়াত যেটো প্লাস চিন আছে তাত এডিট কৰিলে আপুনি গানটো শুনিব পাৰে আৰু যদি আপোনাৰ মোবাইলৰ গান শুনিব পাৰে তেতিয়াহ'লে আপুনি ইয়াতে ক্লিক কৰিব লাগিব তো মই মোৰ মোবাইলত গান নাই কেন মই দেখাব পৰা নাই তো আমি এটা আহিলো পপুলাৰত জাস্ট এইটো এটা গান ডাউনলোড কৰি দেখালো যে আপুনি এডিট হৈ গৈছে আপুনি এটো প্লে কৰিব পাৰে আৰু যদি আপুনি আৰু কৰিব পাৰে বা আপুনি এটা তলত হক ইয়াত আপুনি বেলেগ গান ডাউনলোড কৰে তে মেমৰি মোৰ গান নাই বিশেষকৈ এতিয়া আপুনি মই এইটো গানটো ডাউনলোড কৰি দিলো তে মই একেলগে দুটাকৈ গান শুনিব পাৰিম এই লগক দুটাকৈ গান শুনি আছে লগে দুটাকৈ গান শুনিব পাৰিব দুজন আপুনি তে ভিডিওটো কৰিবলৈ কেনেকৈ পাব ভিডিও এপটোৰ লিংক আমাৰ ডেসক্ৰিপশন বক্সত দিয়া থাকিব তাৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব নহলে প্লে ষ্টৰলৈ গৈ আপুনি কি কৰিব তাতে প্লে ষ্টৰলৈ যাব তাত আৰু আপুনি ডাবল মিউজিক বুলি ক্লিক কৰিব তাত আপুনি 2 নম্বৰ বা 3 নম্বৰত আহিব এইটো পিকচাৰ দেখা পাইছে এই পিকচাৰটোত আপুনি টকাটোত ক্লিক কৰিব যেটো হেডফোন দুটা কানৰ হেডফোনৰ কানটো দুটা দি আছে তে আজিলৈ এইখিনিতে ব্লগ ভিডিওটো আমাৰ ভিডিওটো ভাল লাগিলে লাইক আৰু শেয়াৰ কৰিব আৰু লগতে সাবস্ক্ৰাইব কৰিব আন এটা ভিডিও লৈ আকৌ লগ পাম